হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম, ডিছকাছ কৰিম যোৱাকালি APSC কম্বাইণ্ড কম্পিটিটিভ প্ৰিলিমিনেৰী এক্সামিনেশ্যন 2022 কাট অফ মাৰ্কছ APSC পাব্লিছ কৰিছিলে অফিচিয়েলি। তো তাৰপিছতে কিছুমান কেণ্ডিডেটছৰ মাজত অকণমান ইছ্যু হৈছে যে তেওঁলোকে কাট অফ মাৰ্কছতকৈ বেছি মাৰ্কছ পায়ো মানে ক্লিয়াৰ কৰিব পৰা নাই। তো সেইটো ইছ্যুটো অকণমান ইয়াতে এই ভিডিঅ'টোৰ থ্ৰুৱেদি এড্ৰেছ কৰিবলৈ বা সেইখিনি বস্তুৰ এটা এক্সপ্লেনেশ্যন দিবৰ কাৰণে চেষ্টা কৰিম। তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ফাৰ্ষ্ট অফ অল কাট অফ মাৰ্কছখিনি মই যোৱাকালি অলৰেডি মই ভিডিঅ'ত জনালোঁ আৰু আপোনালোকে হয়তো APSC অফিচিয়েল ৱেবছাইটৰ পৰা গোটেইখিনি পালে। অপেন কেটেগৰী 74.5 মেলৰ আছিলে, ফিমেল 71, তেনেকৈ OBC SC ST ST প্লেইনছ ST হিলছ, তো সেইখিনিৰো কাট অফ মাৰ্কছ দিয়া হৈছিলে। আৰু ইয়াতে APSC যেতিয়া প্ৰভিজনেল এনচাৰ কিছ আউট কৰিছিলে যোনদিনাখন পৰীক্ষা হৈছিলে 26 মাৰ্চত, সেইদিনাখনেই অসম লোকসেৱা আয়োগে তেওঁলোকৰ প্ৰভিজনেল এনচাৰ কিজ ৰিলিজ কৰিছিলে, ঠিক আছে, পাব্লিছ কৰিছিলে। তো তাৰপিছতে তেওঁলোকে এনচাৰ কি ক্লেইম ফৰ্মেট দি দিছিলে যে কেণ্ডিডেটসকলৰ কিবা যদি কুৱেশ্যনছ যদি ডাউট আছে বা কিবা যদি কুৱেশ্যনৰ ক্ষেত্ৰত APSC যদি পাইছে যে কুৱেশ্যন পেপাৰ কিবা কুৱেশ্যন ভুল আছে বা কিবা আছে, তেওঁলোকে সেইটোৰ কমিশ্যনখনক অৱগত কৰক এনচাৰ কি ক্লেইম ফৰ্মেটৰ থ্ৰুৱেদি। তো তেনেকৈ বহুতখিনি কেণ্ডিডেটছে এনচাৰ কি ক্লেইম ফৰ্মেটৰ থ্ৰুৱেদি APSC অৱগত কৰিছিলে যিমানখিনি এনচাৰ ভুল বুলি ভাবিছিলে, আৰু লগতে ৰিলেভেণ্ট আৰু প্ৰুফো দিছিলে। তেওঁলোকে প্ৰুফো তাতে ছাবমিট কৰিছিলে মেইলৰ থ্ৰুৱেদি, ঠিক আছে, যোনটো মেইল দিয়া হৈছিলে APSC তৰফৰ পৰা। তো তাতে অলৰেডি কেণ্ডিডেটসকলে দিছিলে, কিন্তু ইয়াতে কথাটো হ'ল যে ইয়াতে APSC কৈছে এই নটিফিকেশ্যনখনত যে জেনেৰেল ষ্টাডিজ পেপাৰ 1খনত টোটেল নাম্বাৰ অফ কুৱেশ্যনছ হুৱেৰ প্ৰভিজনেল এনচাৰ কিজ হেভ বিন কাৰেক্টেড 3টা, ঠিক আছে। তো জেনেৰেল ষ্টাডিজ পেপাৰ 1খনত প্ৰভিজনেল এনচাৰ কিজ মতে 3টা কুৱেশ্যনৰ এনচাৰ্ছ প্ৰভিজনেল এনচাৰ কিজ কাৰেক্ট কৰা হৈছে আৰু নাম্বাৰ অফ কুৱেশ্যনছ হুৱেৰ মাৰ্কছ গিভেন টু অল কেণ্ডিডেটছ এজ দেয়াৰ ৱাজ ন' কাৰেক্ট অপশ্যন, আৰু 2টা কুৱেশ্যনত গোটেইখিনি কেণ্ডিডেটছকে মাৰ্ক দিয়া হৈছে কাৰণ তাতে কাৰেক্ট অপশ্যন নাছিলে, অপশ্যনকেইটাই ভুল আছিলে। তো সেইটো কাৰণে তাতে গোটেইখিনি কেণ্ডিডেটছকে 2টা কুৱেশ্যনৰ কাৰণে কাৰেক্ট মাৰ্কছ দিয়া হৈছে, মানে 2টা কুৱেশ্যনত টোটেল 4 মাৰ্কছ দিয়া হৈছে, ঠিক আছে। আৰু তাতে যদি কোনোবাই যদি কৰিছেও নকৰিছে সেইটো মেটাৰ নকৰিব, তাতে 4 মাৰ্কছটো পালেই। আৰু লগতে ইয়াতে নাম্বাৰ অফ কুৱেশ্যনছ হুৱেৰ প্ৰভিজনেল এনচাৰ কিজ হেজ বিন কাৰেক্টেড বুলি কৈছে, ইয়াতে কোনকেইটা ক্লেইম কৰিছিলে, এতিয়া ক্লেইম কৰা কুৱেশ্যনছ বহুতকেইটা আছিলে, লাইক এটাটো আছিলে আই থিংক কিবা এটা ৰুল অফ ল'ৰ ওপৰত এটা কুৱেশ্যন আছিলে, এটাটো হ'ল ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত কেইখন ব্ৰিজ আছে, তো সেইটোৰ ওপৰত এটা কিবা এটা কুৱেশ্যন আছিলে। তো তেনেকৈ তেনেকৈ কেইবাটাও কুৱেশ্যন আছিলে। অসমৰ পৰা প্ৰেচিডেণ্টৰ কেণ্ডিডেট কোন আছিলে, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ এগেইনষ্টে, তো তেনেকুৱা কিছুমান কুৱেশ্যনছ আছিলে। তো সেইখিনি কুৱেশ্যনছো তেনেকৈ ডিমাণ্ড কৰা হৈছিলে কেণ্ডিডেটছৰ ফালৰ পৰা যে হেৰি মানে ভুল আছে, কুৱেশ্যন ভুল আছে বুলি কৈছিলে বা প্ৰভিজনেল এনচাৰ কিজ তাতে ভুল দিছে বুলি কৈছে। তো তেনেকৈ তেনেকৈ APSC এতিয়া কোনকেইটা কাৰেকশ্যন কৰিছে সেইটোতো ক'ব নোৱাৰি। তো সেইটো কাৰণে আপোনালোকে কোনোবাই যদি ভাবিছে যে কাট অফ মাৰ্কছতকৈ আপোনালোকৰ বেছি হৈছে, কিন্তু তথাপিতো মই ইয়াতে এটা কথা ক'ব বিচাৰোঁ, এতিয়া ইয়াতে যোনকেইটা 3টা কুৱেশ্যনছ কাৰেক্ট কৰিছোঁ বুলি কৈছে, এতিয়া APSC ইণ্টাৰনেলি কোনকেইটা কাৰেক্ট কৰিছে সেইটো তেওঁলোকে কোনোপধ্যে জনোৱা নাই অফিচিয়েলি, ইয়াতে কোনো মানে ক্লেৰিফিকেশ্যন বা নাই বা ট্ৰেন্সপাৰেঞ্চি নাই, ঠিক আছে, এইকেইটা কোনকেইটা কুৱেশ্যনছ কাৰেক্ট কৰিছে। তো সেইটো কাৰণে মেবি যোনকেইটা কুৱেশ্যনছৰ প্ৰভিজনেল এনচাৰ কিজ কাৰেক্ট কৰিছে আপোনালোকে মেবি প্ৰভিজনেল এনচাৰ কিজ মতে সেইকেইটা কুৱেশ্যনছত আপোনালোকে মাৰ্কছ পাইছিলে, কিন্তু এতিয়া যিহেতু প্ৰভিজনেল এনচাৰ কিজ কাৰেক্ট কৰা হ'ল সেই 3টা কুৱেশ্যনৰ কাৰণে, তো আপোনালোকে মেবি সেইকেইটাত মাৰ্কছ ডিডাক্টো হৈছে আপোনালোকৰ। 3টাত যদি মাৰ্কছ ডিডাক্ট হয় 6 মাৰ্কছ গ'ল, আকৌ নিগেটিভ মাৰ্কিঙৰ স্কিমটো আছে, 3টাত নিগেটিভ মাৰ্কিং স্কিম কিমান 1.5 মাৰ্ক লাগিব, তো 7.5 নম্বৰটো আপোনালোকৰ তাতে যাব, বাকী 4 নম্বৰ এইটো ছাইডে পাব, 2টা কাৰেক্ট, 2টা যোনকেইটাৰ অপশ্যন কাৰেক্ট ভুল আছিলে তাতে 2টাৰ কাৰণে 2টা কুৱেশ্যনৰ কাৰণে মাৰ্কছ দিছে 4 মাৰ্ক। তো তেনেকৈ তেনেকৈ সেইটো স্কিম ইয়াতে এপ্লাই হৈছে, এতিয়া কাৰ কেনেকুৱা হৈছে কি হৈছে নাজানো। বাকী GS2ৰ পেপাৰ কথা যদি কওঁ, 2টা প্ৰভিজনেল এনচাৰ কিমতে 2টা কুৱেশ্যন কাৰেক্ট কৰা হৈছে, তো প্ৰভিজনেল কিমতে যদি 2টা কুৱেশ্যন কাৰেক্ট কৰে তেতিয়াহ'লে আপোনালোকে 2টাত 5 মাৰ্কছ পাব, আৰু লগতে নিগেটিভ মাৰ্কিঙৰ স্কিমটো ধৰোঁ 0.625 আপোনালোকে এৰাউণ্ড 1.25 মাৰ্কছ এক্সট্ৰাকৈ পাব ইয়াতে, ঠিক আছে। তো 1.25 মাৰ্কছ প্লাছ 5 মাৰ্কছ, তো এৰাউণ্ড 6.25 মাৰ্কছ ইয়াতে এড হ'ব যদিহে আপোনালোকে সেইকেইটা এনচাৰ্ছ কৰি আহিছে, আৰু কোনোবাই যদি কৰা নাই তেতিয়াতো মাৰ্কছ নাপায়েই তাতে, বা হেৰি মানে তাতে মাৰ্কছটো নাপায়েই সেইকেইটা 5 মাৰ্কছ আপোনালোকৰ গ'লেই। তো সেইটো মতে জেনেৰেল ষ্টাডিজ পেপাৰটোতো বহুতখিনিয়ে কোৱালিফাই কৰিব পৰা নাই, ইয়াতে লিখিছে 32,962 কেণ্ডিডেটছে অকল কোৱালিফাই কৰিছে, কাৰণ পৰীক্ষাৰ কাৰণে অনলাইন এপ্লিকেশ্যনটো এৰাউণ্ড 73,000 to 74,000 কেণ্ডিডেটছে দিছিলে, আৰু তাৰপৰা APR হৈছে বহুতখিনি,
এটা কিমান এপিয়ার হৈছে মই এক্সাক্ট ফিগারটো নাজানো কৰবাত কৰবাত 55000 কৈছে কৰবাত কৰবাত 65000 কৈছে তো হেতু মই এক্সাক্ট ফিগার কব নোৱাৰো কিন্তু পৰীক্ষা বহুতখিনি দিছে কাৰণ যদিহে পৰীক্ষাৰ সেন্টাৰ কাৰণ ময়ো প্ৰিলিমিনৰি দিছিলোঁ তো হেতু কাৰণে মই গম পাওঁ এক্সাম সেন্টাৰবিলাকত অলমষ্ট ফুলেই হৈছিলে তো দুই এটা খালী আছিলে ছিট কিন্তু তেনেকৈও যদি এভাৰেজলি যদি তেনেকৈও খালী যদি ধৰোঁ তথাপিতো খুব বেছি 5000-10000 খালী থাকিব ঠিক আছে তো এৰাউণ্ড 60000 বেছি কেণ্ডিডেটছে পৰীক্ষাটো দিছিলে প্ৰিলিমিনৰি তো ইয়াতে সেইকাৰণে চিছেট পেপাৰখনতো সেইকাৰণে বহুত বেছি ইম্পৰ্টেঞ্চ দিয়াটো জৰুৰী ইয়াত এখন টাইম কনজিউমিং পেপাৰ হয় আৰু কম্প্ৰিহেনশ্যনৰ কুৱেশ্যন বহুত আহে ইয়াতে চিছেট চিভিল ছাৰ্ভিচেছ এপটিটিউড টেষ্ট বুলি ক'লে মানে আপোনালোকে অকল মেথছৰ কুৱেশ্যন আহিব বুলি নাভাবিব ইয়াতে যিকোনো টাইপৰ কুৱেশ্যনছ আহিব পাৰে গ্ৰাফছ আহিব পাৰে চাৰ্টছ আহিব পাৰে কম্প্ৰিহেনশ্যনটো থাকেই লগতে কোৱাণ্টিটিভ এপটিটিউডছ নাম্বাৰ ছিষ্টেমছ ঠিক আছে তো ক্ৰিটিকেল ৰিজনিং থৈ সেইখিনি বস্তু গোটেইখিনি ইনক্লুডেড থাকে চি ছেট পেপাৰখনত বা জেনেৰেল ষ্টাডিজ টুখনত তো সেইটো কাৰণে ইয়াতে আপোনালোকে চালে 32,962 কেণ্ডিডেটছে কোৱালিফাই কৰিছে আৰু বহুতৰ এনেকুৱা হৈছে জেনেৰেল ষ্টাডিজ পেপাৰ ওৱানখনত ভাল মাৰ্ক স্ক'ৰ কৰিছে কাট অফ মাৰ্কছতকৈ ওপৰত পাইছে কিন্তু চি ছেটখন কোৱালিফাই কৰা নাই মোৰ চেনেলতে বহুতখিনিয়ে কমেণ্ট কৰি আছে তো তেনেকৈ তেনেকৈ মেবি সেইখিনি ইছ্যুজ হ'ব পাৰে তো আপোনালোকৰ যোনখিনি প্ৰভিজনেল এনচাৰ কিছমতে কাৰেক্ট কৰিছে সেইকেইটা কুৱেশ্যনছ মেবি আপোনালোকে কৰি অহা নাই বা তেনেকুৱা প্ৰভিজনেল এনচাৰ কিছমতে মানে প্ৰভিজনেল এনচাৰ কিছমতে আপোনালোকৰ তাতে কাৰেক্ট হৈছিলে কিন্তু এতিয়া নতুনকৈ প্ৰভিজনেল এনচাৰ কিছ কাৰেক্ট কৰাৰ পিছত মেবি সেইকেইটা ভুল হ'ব পাৰে সেইটো কাৰণে আপোনালোকৰ তাতে মাৰ্ক যাব পাৰে তো তেনেকুৱা ইছ্যু হ'ব পাৰে এতিয়া মই সেইটো ক'ব নোৱাৰোঁ মই একদম পূৰা কনফিডেঞ্চত সেইটো ক'ব নোৱাৰোঁ আপোনালোকৰ লগত কি হৈছিলে কিন্তু বহুতে যিহেতু কমেণ্ট কৰি আছে যে কাটৰ মাৰ্কছতকৈ বেছি পাই ক্লিয়াৰ কৰিব পৰা নাই প্ৰিলিমছ তো তেওঁলোকৰ কাৰণে সেইটোতো অভিয়াছলি ইমান ডাঙৰ এটা এক্সাম তো ইমান কষ্ট কৰি পৰীক্ষা দিছে তো অভিয়াছলি বেয়াটো লাগিবই কাৰণ আকৌ বহুত দিন ৰ'ব লাগিব বহুত দিন ৰ'ব নালাগে এইটো বছৰৰ ভিতৰতে ন'টিফিকেশ্যন ওলাব কাৰণ প্ৰত্যেক বছৰে APSC কম্বাইন কমিটি এক্সামিনেশ্যন কণ্ডাক্ট কৰিম বুলি যিহেতু কৈছে আসাম গভৰ্ণমেণ্টে প্ৰতিশ্ৰুতি দিছে খালি কথাটো হ'ল যে এইবাৰ যিহেতু 913 পোষ্ট ওলাইছে তো মেবি পোষ্ট বহুত কম ওলাব 100 কমো ওলাব পাৰে ঠিক আছে তো এইটো ডিপেণ্ড কৰিব কিমান ভেকেঞ্চিজ ক্ৰিয়েট হয় কাৰণ ক্লাছ ওৱান ক্লাছ টু গেজেটেড পোষ্ট ভেকেঞ্চি বহুত কম ওলায় আৰু লগতে ভেকেঞ্চিজ যিমানে বেছি ওলাব যিমানে পোষ্ট বেছি ওলাব সিমানে প্ৰমোশ্যনত ষ্টেগনেশ্যন লাগি যাব ঠিক আছে প্ৰমোশ্যন আপোনালোকৰ সোনকালে নহ'ব কাৰণ যেতিয়া আপোনালোকে হায়াৰকিত ওপৰত যাব তেতিয়াহ'লে পোষ্ট কমি কমি গৈ থাকে এতিয়া যদি কোনোবাই যদি আসাম পুলিচ ছাৰ্ভিচ DSP হৈ পেলাই জইন কৰে তো এডিশ্যনেল SP পোষ্ট বহুত কম থাকে তেনেকৈ অকল সেই পোষ্টকেইটা ফিল আপ কৰিবৰ কাৰণে দিব পাৰিব SP পোষ্ট তেনেকৈ আৰু কম হৈ গৈ থাকে কাৰণ ডিষ্ট্ৰিক্ট এখনত SP এজনেই থাকে তেনেকুৱা কথা ঠিক আছে তো সবকেতো SP বনাই দিব নোৱাৰিব তো তেনেকুৱা কথা সেইটো কাৰণে হায়াৰকিৰ ওপৰলৈ গ'লে ষ্টেগনেশ্যন অভিয়াছলি লাগিব অলপ লেট হ'ব বস্তুবোৰ যিমানে মানে বেছি কেণ্ডিডেটছ বা যিমানে বেছি পোষ্টৰ ভেকেঞ্চি ওলায় তো সেইটো ভাল কথা নহয় ভেকেঞ্চি বেছি ওলোৱাটো কাৰণ পিছলৈ প্ৰমোশ্যনেল প্ৰস্পেক্টৰ পৰা চাব গ'লে ভাল কথা নহয় কিন্তু আপোনালোকে যদি চাকৰিৰ ক্ষেত্ৰত চাই তেতিয়াহ'লে ভালেই তো চাকৰি এটা পাব খালি কথাটো হ'ল যে পিছলৈ গৈ পেলাই ভৱিষ্যতলৈ প্ৰমোশ্যনত ষ্টেগনেশ্যন লগাৰ চান্সেছ বেছি থাকে আৰু লগতে মই ইয়াত আৰু এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ যে ইয়াতে যিহেতু এনচাৰ মানে কি বুলি কয় কাট অফ মাৰ্কছত যিহেতু জেনেৰেলৰ পৰা এবাৰ OBCৰো বহুত ডিফাৰেঞ্চ আছে ঠিক আছে OBC মেল ফিমেলৰ 54.5 তো এৰাউণ্ড 20 ডিফাৰেঞ্চ আছে আগতে OBCৰ ইমান বেছি ডিফাৰেঞ্চ নাহিছিলে তো এইবাৰ বহুত বেছি ডিফাৰেঞ্চ আছে গোটেই গেপটো বহুত বেছি আছে SC ST হিলছৰটো বহুত কম মাৰ্কছতে মানে কাট অফ হৈছে আৰু ইয়াতে চাওক ৰিজাৰ্ভেশ্যন কেটেগৰিকেইটাৰ কাট অফ মাৰ্কছটো লৈ পেলাই কণ্ট্ৰভাৰ্চি কৰি একো লাভ নাই ঠিক আছে ইয়াতে মই বহুতখিনি কেণ্ডিডেটছক দেখিছোঁ এতিয়া ৰিজাৰ্ভ কেটেগৰিকেইটাক মানে ইয়াতে কমেণ্ট ছেকশ্যনতে বহুতখিনি তেনেকৈ কাট অফ মাৰ্কটো লৈ পেলাই অলপ ইটিকিং কৰা হৈছে বা ইনচাল্ট কৰা হৈছে বা ৰিজাৰ্ভ কেটেগৰিখিনিও জেনেৰেল কেটেগৰীৰ লগত আৰ্গুমেণ্ট কৰি আছে এইখিনি লৈ পেলাই তো এইখিনি কৰি লাভ নাই আপোনালোকে যিহেতু চিভিল ছাৰ্ভিচেছ এক্সামিনেশ্যন দিছে তো এইখিনি বস্তু ইয়াতে ৰিজাৰ্ভেশ্যন স্কীমটো যোনটো আছে গভৰ্ণমেণ্টৰ সেইটো এপ্লাই হ'ব আৰু এনেকুৱা নহয় যে ৰিজাৰ্ভেশ্যন স্কীমত প্ৰথমতে ৰিজাৰ্ভ কেটেগৰীখিনিক ভৰাই ল'ব তাৰপিছতে আপোনালোকৰ বাকী যোনখিনি জেনেৰেল কেটেগৰীৰ সমান মাৰ্ক স্ক'ৰ কৰে জেনেৰেল কেটেগৰীলৈ আহিব কাৰণ জেনেৰেল কেটেগৰীটো অপেন কেটেগৰী সকলোৰ কাৰণে অপেন তো ইয়াতে হয় মই বুজি পাইছোঁ জেনেৰেল মেইলখিনিৰ কাৰণে বহুতে প্ৰব্লেম হয় কাৰণ তেওঁলোকৰ কাৰণে একো ৰিজাৰ্ভ নাই তো যোনখিনি পোষ্ট আছে সেইখিনিও বহুত বেলেগ বেলেগ কেটেগৰীছে লৈ ল'ব পাৰে তো জেনেৰেল মেইলখিনি বেছিকেলি ডিছএডভান্টেজতে আছে চাব গ'লে যদি এইটো এটা ফেক্ট হয় তো মই মিছা নকওঁ মই নিজেও জেনেৰেল মেইল হয় তো মই এইখিনি বস্তু বুজি পাওঁ আপোনালোকৰ কথাটো খালি কথাটো হ'ল যে গভৰ্ণমেণ্টে যিহেতু ৰিজাৰ্ভেশ্যন পলিচিটো ৰাখিছে ৰিজাৰ্ভেশ্যন স্কীমটো আছে তো সেইটো কাৰণে ইয়াতে ৰিজাৰ্ভ কেটেগৰীখিনিৰ লগত আৰ্গুমেণ্ট কৰি লাভ নাই তো তেওঁলোকে সেইটো গভৰ্ণমেণ্টৰ পৰা সুবিধা পাইছে তো সেইটো মতে সেইটো অনুসৰি তেওঁলোকে যোনখিনি মাৰ্কছ পাইছে সেইখিনিতে ক্লিয়াৰ কৰিছে তো ইয়াতে সকলোৱে কষ্ট কৰিছে সকলোৱে সেইখিনি কৰিছে তো ইয়াতে কণ্ট্ৰভাৰ্চি কৰি লাভ নাই আপোনালোকে যিহেতু কাইলৈ পৰহিলৈ গৈ পেলাই এজন এডমিনিষ্ট্ৰেটৰ হ'ব এজন বিউৰোক্ৰেট হ'ব চিভিল ছাৰ্ভেণ্ট হ'ব তো সেইটো কাৰণে এইখিনি বস্তু ইছ্যুখিনি চাইড কৰি পেলাই আপোনালোকে সমাজৰ কাৰণে কাম কৰিবলৈ চাব লাগিব আৰু লগতে ইয়াতে কমেণ্ট ছেকশ্যনত যাতে একো আৰ্গুমেণ্ট নহয় ৰিজাৰ্ভ কেটেগৰী জেনেৰেল কেটেগৰীৰ মাজত তো মই ইয়াতে মানে এটা ডাঙৰ আৰ্গুমেণ্টৰ মানে এইটো বেছিকেলি এইটো এটা এডুকেশ্যনেল চেনেল হয় আৰু এইটো তেনেকুৱা কোনো এইখিনি ইছ্যু মানে ৰাইজ কৰা প্লেটফৰ্ম নহয় মানে প্ৰপাৰ প্লেটফৰ্মটো নহয় ঠিক আছে তো কিবা প্ৰপাৰ প্লেটফৰ্মৰ থ্ৰুৱেদি যদি আপোনালোকে ৰাইজ কৰিব বিচাৰে ৰাইজ কৰিব পাৰে নিজৰ নিজৰ কথা সেইটো খালি ইয়াতে যাতে আপোনালোকে কোনেও আৰ্গুমেণ্ট নকৰে সেইটোৱে অনুৰোধ থাকিলে সকলোলৈ আৰু লগতে বাকী বেছিকলি আৰু একো তেনেকুৱা ক'বলগীয়া নাই খালি কথাটো ইমানেই আছিলে
আৰু এটা কিবা এটা কম বুলি ভাবিছিলোঁ, সেইটো বস্তু পাহৰিয়ে গ'লোঁ। কিবা এটা আৰু এটা ইম্পৰ্টেণ্ট কথা এটা ক'বলৈ আছিলে, তো বাকী আৰু তেনেকুৱা একচুৱেলি আৰ টি আই কথা ক'ব বিচাৰিছোঁ, ৰাইট টু ইনফৰমেশ্যন এক্ট। ঠিক আছে, ৰাইট টু ইনফৰমেশ্যন এক্ট বেচিকেলি চাওক, এ পি এছ চিয়ে মোৰ মতে ৰাইট টু ইনফৰমেশ্যন এক্টৰ যদি আপোনালোকে প্লেটফৰ্মত যায়, এ পি এছ চিয়ে নিজকে আই থিংক উইড্ৰ কৰিছে তাৰপৰা কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন, তাতে ৰাইট টু ইনফৰমেশ্যন এক্ট চাগে এ পি এছ চিত এপ্লিকেবল নহয় 2015 পৰা মই শুনামতে। তো আপোনালোকে সেইটো আৰ টি আই এক্টটো কৰিব পাৰে নে নোৱাৰে সেইটো এবাৰ কনফাৰ্মেশ্যন কৰি ল'ব ৰিলিভেণ্ট চ'ৰ্চেছৰ পৰা, কিন্তু মই যিমানটো জানো তো আৰ টি আই কৰিব নোৱাৰিব চাগে আপোনালোকে। তো তেনেকুৱা কৰিলে পালে এতিয়া কি হয় কি নহয় মই ভালকৈ নাজানো, তো আপোনালোকে এবাৰ সেইটো বস্তু চাই ল'ব। আৰু লগতে এতিয়া বহুতে ইয়াতে কৈছে সংগঠন, দল সংগঠনৰ কথা কৈছে, আছুৰ কথা কৈছে, চ' এইবোৰ ইছ্যু কৰি বেছি লাভ নাই। তো আপোনালোকে যিমানেই ইছ্যু কৰিব আপোনালোকৰ নামটো আহিব, কোৰ্টত কেছ কৰিলেও আপোনালোকৰ নামটো তাতে ৰেকৰ্ড হৈ যায় এ পি এছ চিৰ তাত। তো আপোনালোকে ভৱিষ্যতলৈ কেতিয়াবা মেইনছ দিব পালেও, ভাইভা দিব পালেও, যিহেতু গভৰ্ণমেণ্টৰ এগেইনষ্টে ষ্টেণ্ড লৈছে, তো গভৰ্ণমেণ্টৰ এগেইনষ্টে কৰা কাম কেণ্ডিডেটক কেতিয়াও গভৰ্ণমেণ্ট জব দিয়াৰ পৰা মানে গভৰ্ণমেণ্টে দিব নোখোজে তেনেকুৱা টাইপৰ কেণ্ডিডেট আছে যিসকলে গভৰ্ণমেণ্টক মানে ৰেচপেক্ট নকৰে, সেইটো এটা ফেক্ট হয়। তো সেইটো কাৰণে মই আপোনালোকক অনুৰোধ কৰিছোঁ যে এনেকুৱা ধৰণৰ কেছ চেছ কৰি পেলাই গভৰ্ণমেণ্টৰ এগেইনষ্টে গৈ পেলাই কামবোৰ নকৰিব, পিছলৈ গৈ পেলাই আপোনালোকৰ ৰেকৰ্ড বেয়া হৈ থাকে আৰু পিছত চাকৰি এটা পাবলৈ কিন্তু প্ৰব্লেম হৈ যাব, কাৰণ আপোনালোকৰ নাম, ৰোল নম্বৰ সেইখিনি গোটেইখিনি দিয়া হয় কোচ কেছ কৰিবৰ কাৰণে। তো তেতিয়া আপোনালোকে যেতিয়া কেছটো কৰিব তেতিয়াহ'লে গভৰ্ণমেণ্টৰ এগেইনষ্টে ষ্টেণ্ড দিয়া হ'ব, আৰু তেনেকুৱা হ'লে মানে আপোনালোকৰ এটা নিগেটিভ চাইডলৈ গুচি যাব গোটেই বস্তুটো। তো ভৱিষ্যতলৈ আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে গভৰ্ণমেণ্টৰ আণ্ডাৰত এমপ্লয় হোৱাৰ ক্ষেত্ৰত। ঠিক আছে, তো বেচিকেলি সেইটোৱে কথা, মই ইমানখিনি এডভাইচ দিব বিচাৰোঁ মোৰ পৰাৰ পৰা। আৰু লগতে দল সংগঠন ইয়াতে চামিল নকৰিব, কাৰণ যোৱাবাৰো বহুত দল সংগঠন আহি পেলাই কেছ দিলে, ফাইল আৰ টি আই ফাইল কৰিলে, হুলস্থুল কৰিলে, তেনেকৈ তেনেকৈ গোটেই এক্সামিনেশ্যন প্ৰচেছটো লেট হৈ যায়। তো আপোনালোকে অলপ ধৈৰ্য ধৰক, প্ৰিপেৰেশ্যন চলাই থাকক। এইবাৰ আকৌ নতুনকৈ অক্টোবৰ নৱেম্বৰ মানতে নতুন নটিফিকেশ্যন ওলাই যাব, কাৰণ স্পীড আপ হৈছে প্ৰচেছটো, আৰু লগতে সোনকালে প্ৰিলিমিনেৰী ষ্টাৰ্ট হ'ব, কাৰণ নেক্সট ইয়েৰ ইলেকশ্যন আছে, ইলেকশ্যনৰ আগতে মেবি প্ৰিলিমিনেৰী পৰীক্ষা অনুষ্ঠিত কৰি ল'ব। মেইনছটো অলপ দেৰি হ'ব পাৰে, কিন্তু প্ৰিলিমিনেৰীটো ইলেকশ্যনৰ আগতে অনুষ্ঠিত কৰি দিব। তো সেইটো কাৰণে প্ৰিপেয়াৰ হৈ থাকোঁ, জানুৱাৰী ফেব্ৰুৱাৰীতে এক্সপেক্ট কৰিব পাৰে নেক্সট কম্বাইন কম্পিটিটিভ প্ৰিলিমিনেৰী এক্সামিনেশ্যন 2023-24। ঠিক আছে, তো বেচিকেলি ইমানেই আছিলে, মই জাষ্ট আপোনালোকক এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ। আৰু লগতে এ পি এছ চিৰ অন্য কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যনৰ অন্য ৰিলেটেড ভিডিঅ'বোৰ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে সকলো ধৰণৰ ইম্পৰ্টেণ্ট লিংকসমূহ দি আছে, আপোনালোকে তাতে গৈ পেলাই ভিউ কৰি চাব পাৰিব। লগতে মোৰ আৰু এটা চেনেল আছে অসম আই কিউ বুলি, সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব, সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দি আছে, আপোনালোকে সেইটো চেনেলত ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব, চ' দে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেন্স পাই যায়। বাকী মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ, ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম, তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অল দি বেষ্ট থাকিলে, বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ, ভাৰত মাতা কি জয়, জয় আই অসম।